ঘোষণা হ'ল উচ্চতৰ মাধ্যমিকৰ ফলাফল। যোৰহাটৰ কেইবাগৰাকীও ছাত্ৰ ছাত্ৰীয়ে প্ৰদৰ্শন কৰিলে চমকপ্ৰদ ফলাফল। আৰু মই ভাবোঁ যে আপুনি কিমান পঢ়িলে মেটাৰ নকৰে, মানে আপুনি সেই পৰীক্ষাত যে কি লিখিলে সেইটো বেছি মেটাৰ কৰিব। প্ৰাগজ্যোতিকা জুনিয়ৰ কলেজৰ আন এক সাফল্য, বিজ্ঞান শাখাত প্ৰাগজ্যোতিকা জুনিয়ৰ কলেজৰ ইমদাদুল হুছেইনে লাভ কৰিলে ষষ্ঠ স্থান। এই সফলতাৰ পাছত আমাৰ সাংবাদিকৰ সৈতে হোৱা ইমদাদুল হুছেইনৰ এক সাক্ষাৎকাৰ এবাৰ আগবঢ়াইছোঁ। ফেমিলিজৰ পেৰেণ্টছে টিচাৰ্ছক যে হেপ্পি কৰিব পাৰিছে, সেইটোতে মই আনন্দিত হৈছোঁ। তেওঁলোকে বহুত মোক মানে কষ্ট কৰিছে, বহুত মোৰ লগত চেষ্টা কৰিছে, সেইটো এতিয়া ৰিপেটো কৰিব নোৱাৰি। এইটোৱে মই এটা সৰু কিবা এটা বুলি ভাবোঁ আৰু। বেচিক ছায়েন্সত ৰিচাৰ্চ ফিল্ডত যাব পঢ়িছিলোঁ, মানে বেছিকৈ একেদিনাই পঢ়া নাছিলোঁ, মানে বেছি ৰেগুলাৰলি পঢ়ি গৈছিলোঁ চিষ্টেমেটিক প্লেনিং মতে, ৰেগুলাৰলি 8 to 9 hours। শিক্ষানুষ্ঠান ক্ৰেচেণ্ট একাডেমীৰ বৃহৎ সাফল্য। ক্ৰেচেণ্ট একাডেমীৰ 4গৰাকী ছাত্ৰীয়ে যোৰহাটলৈ কঢ়িয়ালে গৌৰৱ। ক্ৰেচেণ্ট একাডেমীৰ কন্যাশ্ৰী ভাগৱতীয়ে কলা শাখাত লাভ কৰিছে 3য় স্থান, শতাব্দী শইকীয়াই লাভ কৰিছে 6ষ্ঠ স্থান, আৰু চামিন চুলতানাই লাভ কৰিছে 7ম স্থান। আনহাতে ক্ৰেচেণ্ট একাডেমীৰ ছাত্ৰী নিবেদিতা গগৈয়ে বাণিজ্য শাখাত লাভ কৰিছে 2য় স্থান। কাটন মাৰ্ক কিমান মোৰ ক'বলৈ অসুবিধা হয়, কাৰণ কোনে কেনেকৈ লয় নাজানো, আমাৰ কাটন মাৰ্ক বহুত তললৈ যায়। কিন্তু এটা কথা জানো, পেচেণ্টত কোনে কি লৈ সোমাইছে আৰু মোৰ যোনখিনি টিউশ্যন টিচাৰ আছিলে, শৰত ছাৰ, ৰাজীৱ ছাৰ, পৰি মেম, মুক্তৰণ ছাৰ, অনন্ত ছাৰ, এই টিচাৰকেইজনে বহুত হেল্প কৰিছিলে মোক, আৰু ৰিজাল্টটো ভালৰ কাৰণে আহিছে। যোৰহাটৰ আন এখন শিক্ষানুষ্ঠান প্ৰজ্ঞা একাডেমীৰ 2গৰাকী শিক্ষাৰ্থীৰো বৃহৎ সাফল্য। বিজ্ঞান শাখাত 7ম স্থান দখল কৰিলে প্ৰজ্ঞা একাডেমীৰ ঋদ্ধিমান শৰ্মাই, আনহাতে সুকন্যা ফুকনে লাভ কৰিছে বিজ্ঞান শাখাত 8ম স্থান। এই মুহূৰ্তত প্ৰজ্ঞা একাডেমীত দেখা পোৱা গৈছে উৎসৱমুখৰ পৰিৱেশ। আমি পোনে পোনে গৈছোঁ প্ৰজ্ঞা একাডেমীলৈ। হয়, নিশ্চিতভাৱে এটা ভাল খবৰ বুলি ক'ব লাগিব আজি যে উচ্চতৰ মাধ্যমিকৰ ফলাফল ঘোষণা হৈছে, আৰু যোৰহাটৰ শৈক্ষিক নগৰী, সাংস্কৃতিক নগৰী যোৰহাটৰ আচলতে চমকপ্ৰদ প্ৰদৰ্শন বুলি ক'ব লাগিব। বিজ্ঞান শাখাত 2গৰাকীকৈ ছাত্ৰ ছাত্ৰী প্ৰজ্ঞা একাডেমী, যি যোৰহাটৰ আগশাৰীৰ একাডেমী শিক্ষানুষ্ঠান আছে, প্ৰজ্ঞা একাডেমীৰ 2গৰাকীকৈ ছাত্ৰ ছাত্ৰীয়ে বিজ্ঞান শাখাত মানে 7ম আৰু 8ম স্থান দখল কৰিবলৈ সক্ষম হৈছে। 7ম স্থান দখল কৰিছে ঋদ্ধিমান শৰ্মা আৰু 8ম স্থান দখল কৰিছে সুকন্যা ফুকন। 2গৰাকী আছে আমাৰ লগত, আমি কথা পাতি প্ৰথমে তোমাৰ ওচৰলৈ আহিছোঁ, অভিনন্দন জ্ঞাপন কৰিছোঁ প্ৰথমে। কেনেকুৱা লাগিছে? মোৰ খুবেই ভাল লাগিছে, মনটো মানে বৰ আনন্দিত হৈছোঁ। ৰাতিপুৱা হঠাতে খবৰটো পাই খুব ভাল লাগিছিলে, আৰু মই মানে আশা কৰা নাছিলোঁ এনেকুৱা লাগে, মানে খুব ভাল লাগিছিল। কেনেকৈ নিজকে আগবঢ়াইছিলা, কেনেকৈ সাজু কৰিছিলা? মই প্ৰতিদিনে পঢ়িছিলোঁ বাৰু, অনুৰোধ কৰিছিলোঁ, কিন্তু মোৰ তেনেকৈ ফিক্স টাইম টেবল নাছিলে। মই সদায় বেলেগ বেলেগ সময়ৰ কাৰণে পঢ়োঁ। মোৰ ষ্টাৰ্টিং মানে ৰাতি দেৰিকৈ পোৱা হয় আৰু ৰাতিপুৱা সোনকালে উঠা হয়, তেনেকুৱা টাইপৰ আছিলে। আৰু কেতিয়াবা 12 ঘণ্টা 13 ঘণ্টা হয়, কেতিয়াবা 4 ঘণ্টা 3 ঘণ্টাও হয়,
কিন্তু যিমানখন পৰিছিলোঁ ভালকৈ অধ্যয়ন কৰিছিলোঁ। ভৱিষ্যত পৰিকল্পনা কি আছে, অনাগত শৈক্ষিক জীৱন কেনেকৈ আগুৱাই নিবা? মই বি এছ চি কৰিম বুলি ভাবিছোঁ, মেডিকেল ইঞ্জিনিয়াৰিং ফ'কাছ নাই মোৰ, বি এছ চি ফিজিক্স মেজৰ লৈ পেলাই যদি ফিজিক্সৰ লাইনতে কিবা ভাল এটা কৰিব পাৰোঁ সমাজত। হয়, পঢ়া শুনাৰ উপৰিও কিহত আৰু বেলেগ কি কৰি ভাল পাওঁ? মই গীটাৰ বজাওঁ আৰু মই এসময়ত কাৰাটে কৰিছিলোঁ, তাৰপিছত ব্লেক বেল্ট অৰ্জন, ব্লেক বেল্ট অৰ্জন কৰাৰ পিছত মই পিন্ধিবলগীয়া হ'ল কাৰণ পঢ়া শুনা প্ৰেছাৰটো আহিলে। কিন্তু গীটাৰ মাজে মাজে বজাওঁ। গান গোৱা হয়নি? গান গোৱা হয়, গান গোৱা মই মানে বৰকৈ নহয়, আজি শুনিম নেকি এটা গান এনেকুৱা মুহূৰ্তত? আচলতে আচলতে গীটাৰখন ল'লে বেছি ভাল লাগে, গান গীটাৰ নোহোৱাকৈ ধন্যবাদ জনাইছোঁ। সুকন্যা ফুকন আমাৰ লগত আছে, অভিনন্দন জ্ঞাপন কৰিছোঁ। কেনেকৈ আগবাঢ়িছিলা, ইমানটো ধুনীয়া ৰিজাল্ট কৰিছে আজি? বহুত কষ্ট কৰিছিলোঁ আৰু ডেইলি পঢ়িছিলোঁ আৰু মানে গোটেইখিনি ভালকৈ কনচেপ্টটো ল'ব চেষ্টা কৰিছিলোঁ আৰু কোৱালিটিভ ষ্টাডি কৰিছিলোঁ। শিক্ষক শিক্ষয়িত্ৰীৰ ফালৰ পৰা কেনেকৈ সহায় পাইছিলা তুমি? প্ৰজ্ঞা একাডেমীৰ যথেষ্ট কণ্ট্ৰিবিউশ্যন আছে আৰু সকলো ছাৰহঁতে, সকলো টিচাৰ্ছে বহুত হেল্প কৰিছিলে, কিবা নোৱাৰা থাকিলে ছাৰহঁতে ঘৰত গৈ বুজাই দিয়েগৈ, মানে বহুত যথেষ্টখিনি কণ্ট্ৰিবিউশ্যন আছে ছাৰহঁতৰ এই ৰিজাল্টত। আগন্তুক শৈক্ষিক জীৱন কেনেকৈ তুমি আগবঢ়াই নিবা, কি কৰিবা? মই ভাবোঁ সকলোৱে মানে পঢ়াত যথেষ্ট মানে কোৱালিটেটিভলি পঢ়িব লাগে আৰু নিজৰ মানে কি কৰিলে ভাল হয় সেইটো নিজে মানে বুজি পাব লাগে আৰু নিজে মানে নিজৰ লিমিটটো বুজি পাব লাগে, ছ'চিয়েল মিডিয়াৰ পৰা আঁতৰত থকাটো মই মানে খুব সুন্দৰ কথা কৈছে, ছ'চিয়েল মিডিয়াৰ পৰা আঁতৰত থকাৰ কথা কৈছে। প্ৰজ্ঞা একাডেমীৰ শিক্ষক তুমি আমাৰ লগত আছে, পৰিচয় দিব কোনোবা জানি? মই জ্যোতি গোস্বামী, গৌতম শৰ্মা। কেনেকুৱা লাগিছে আজি ইমান সুন্দৰ ৰিজাল্ট? আমি খুবেই আনন্দিত আৰু যোৱাবাৰৰ দৰে এইবাৰ আমি দুটা পজিশ্যন ৰাখিবলৈ সক্ষম হৈছোঁ আৰু এইটো গোটেই জীৱনটোৰ কাৰণে এটা গৌৰৱৰ সময় আৰু বিজ্ঞান শাখাত আমাৰ দুটা ল'ৰা ছোৱালী খুবেই ভাল কৰিলে। সামগ্ৰিকভাৱে আমাৰ 108 ষ্টুডেণ্টৰ পিছতো চবেই ভাল কৰিছে ৰিজাল্ট, সেইটো আমাৰ কাৰণে খুব আনন্দ। সামগ্ৰিক পৰিৱেশটো যদি মই দেখুৱাব পাৰোঁ, আচলতে খুব আনন্দ উল্লাসত উৎফুল্লিত হৈ পৰিছে এইখন প্ৰজ্ঞা একাডেমী। যোৱা বছৰ ইয়াৰ পৰা দুটা স্থান দখল কৰিছিলে আৰু এইবাৰো সেইটো ধাৰাবাহিকতা অক্ষুণ্ণ ৰাখিলে খুবেই ভাল লাগিছে। নিশ্চিতভাৱে ধন্যবাদ জনাইছোঁ। এয়া আছিলে প্ৰজ্ঞা একাডেমী, আমি শেহতীয়া পৰিৱেশ দেখুৱালোঁ। দুগৰাকীকৈ ছাত্ৰ ছাত্ৰীয়ে বিজ্ঞান শাখাত উচ্চতৰ মাধ্যমিকত স্থান দখল কৰাৰ পিছত এনেদৰে উৎফুল্লিত হৈ পৰিছে প্ৰজ্ঞা একাডেমী। আৰু এতিয়া এইদৰে নগৰাকীকৈ ছাত্ৰ ছাত্ৰীৰ বিশেষ সাফল্যত গৌৰৱান্বিত যোৰহাট বাহিনী।